নমস্কাৰ সকলোকে স্পেচিয়েল ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আজি এইখন মডেল কুৱেশ্যন পেপাৰ তেৰ নম্বৰ ভিডিঅ' গতিকে এই কুৱেশ্যন পেপাৰখন কিমান ইম্পৰ্টেণ্ট হ'ব আপোনালোকে যদি ভিডিঅ'টো শেষলৈকে চাই চ' গম পাব লাইভ চলি আছে আপোনালোকে আমাৰ কমেণ্টটো ডাইৰেক্টলি আপোনালোকে কমেণ্ট কৰিব পাৰে এন্সাৰ পাব আপোনালোকে মই আজি যি মডেল কুৱেশ্যন পেপাৰত যিকেইটা কুৱেশ্যন লৈ আহিলোঁ ট'টেল ফৰ্টি চেভেনটা কুৱেশ্যন আছে প্ৰতিটো কুৱেশ্যনত ওৱান মাৰ্ককৈ আছে কোনে ফ'ৰ্টি চেভেনৰ ভিতৰত ফ'ৰ্টি চেভেন পাব পাৰে মোক কমেণ্ট কৰি জনাব আৰু শেষত কোনে কোনে কিমান নম্বৰ পায় কমেণ্ট কৰিব মই তেওঁলোকৰ নামবোৰ মই অনতে ভিডিঅ'ত ল'ম বা মোৰ কমিউনিটি প'ষ্টত দি দিম কিন্তু এটা কথা মনত ৰাখিব ফ'ৰ্টি চেভেনৰ ভিতৰত যিয়ে ফৰ্টি পাব সিয়ে মই ভাবিছোঁ যে এইবাৰ এডেৰী কোৱালিফাই কৰিব কাৰণ এইখন এ ডি এৰী পি ভি এছ চি আৰ কুৱেশ্যন ইয়াতে আছে যিকেইটা কুৱেশ্যন লৈছোঁ পি ভি এছ চি আৰ কুৱেশ্যন আপোনাৰ কুৱেশ্যনহে যোৱাবাৰ যি এ ডি এৰিত যেনেকুৱা ধৰণৰ প্ৰশ্ন আছিল তাৰ প্ৰশ্নই ইয়াতে আছে চ' আৰ ইউ ৰেডি গাইজড যদি ৰেডি তেনেহ'লে চেনেলটো প্ৰটাকছে ছাবস্ক্ৰাইব কৰি দিয়া আৰু বেল আইকাউণ্টটো দবাই দিয়া যাতে আমাৰ ভিডিঅ' আহিলে আপোনালোকে সকলোকে আগতে পাব পাৰে এতিয়া মধ্য মই দুটা ভিডিঅ' দি দিলোঁ আগতে ছ'চিয়েল ছাইন্সৰ যিসকলে ছ'চিয়েল ছাইন্সৰ ভিডিঅ' পোৱা নাই চাওক যাওক কিমান ইম্পৰ্টেণ্ট কুৱেশ্যন আমি ডিছকাছ কৰিছোঁ গম পাব চ' দেৰি নকৰি আমি আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টো প্ৰথম কুৱেশ্যনটো হৈছে আহোম ৰাজ্যৰ সময়ত মুদ্ৰাৰ আকৃতি কেনেকুৱা আছিল প্ৰায় এইটো কুৱেশ্যন আহে দেই দ্য চেপ অফ কইনছ ডুৰিং আহোম কিংডম ৱাষ্ট কেনেকুৱা আছিল বাৰু আহোম ৰাজ্যৰ আহোম আহোম ৰাজ্যৰ সময়ত মুদ্ৰাৰ আকৃতি কেনেকুৱা আছিল মাইণ্ডটো লগাওক আৰু এন্সাৰ দিবলৈ ট্ৰাই কৰক ভাবিছিলে এন্সাৰ দিব দেই কাৰণ নিগেটিভ মাৰ্ক আছে কিন্তু এইবাৰ গতিকে যিকোনো ধৰণৰ এন্সাৰ দিবলৈ গ'লে আপোনালোকে দহ বাৰ ভাবিব আৰু যিটো আপোনালোকে কনফিডেণ্টলি এন্সাৰ হয় বুলি ভাবে সেইটোতে টিকচিন দিব পৰীক্ষাত ইয়াৰ শুদ্ধ শোধটো হৈছে মই কৈ দিছোঁ দিওঁনে য় য় য়েছ আহোম ৰাজ্যৰ সময়ত মুদ্ৰা মুদ্ৰাৰ আকৃতি আছিল অক্টেগনেল অক্টেগনেল আছিল এতিয়া অক্টেগনলৈ অসমীয়া কি আপোনালোকে মোক কমেণ্ট কৰি জনাব অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ অসমীয়া ৰাজ্যসভালৈ প্ৰেৰণ কৰে কিমানজন সাংসদ আছাম চেন্স ডেছ এম পিজ টু ৰাজ্যসভা অসমীয়া ৰাজ্যসভালৈ কিমানজন সাংসদ প্ৰেৰণ কৰে এইটো কিন্তু পলিটিকেল কুৱেশ্যন হয় মাইণ্ডটো লগাওক আৰু উত্তৰ দিয়ক গেট ফ'ৰ গেট থ্ৰী দুয়োটাৰ কামত আহি কিন্তু অসমীয়া ৰাজ্যসভালৈ কেইজন প্ৰেৰণ কৰে সাতজন মনত থাকিব নেক্সট কুৱেশ্যনটো আহিছোঁ কুৱেশ্যন নম্বৰ থ্ৰী বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় দ্য প্লেনেট নিয়াৰেষ্ট টু ছান সূৰ্যৰ ওচৰত থকা গ্ৰহটো কি একদম সূৰ্যৰ ওচৰত থকা গ্ৰহটো কিছ একদম কাৰেক্ট মাৰ্কিউৰী মাৰ্কি গ্ৰহ মাৰ্কিউৰি যিটো গ্ৰহ একদম সূৰ্যৰ ওচৰত আছে নিয়াৰেষ্ট প্লেনেট মনত থাকিব নেক্সট কুৱেশ্যনটো হৈছে ৱেন ইউ আৰ ৱৰ্কিং অন এ ডকুমেণ্ট অন পি চি হুৱেৰ ইজ দ্য ডকুমেণ্ট টেম্পেৰেলি ষ্ট'ৰ আপুনি যেতিয়া কম্পিউটাৰত আপুনি কাম কৰে তেতিয়া আপোনাৰ যিখন ডকুমেণ্ট যিটো ফাইল সেই ফাইলটো আপোনাৰ টেম্প'ৰেলি ক'ত ষ্ট'ৰ হৈ থাকে মানে আপুনি ফাইলটো ডিলিট কৰিলেও আপোনালোকে পাব পাৰে টেম্প'ৰেলি ষ্ট'ৰ কৰিব পাৰে ক'ত কৰিব পাৰে বাৰু যিসকলে কম্পিউটাৰৰ লগত ৰিলেটেড তেওঁলোকে গম পাব ক'ত ষ্ট'ৰ থকা ইয়াৰ শুদ্ধটোত হৈছে ৰেমত অ'কে ৰেমত ষ্ট'ৰ থাকে মনত থাকিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ম'ষ্ট অৱ দ্য অক্সিজেন ট্ৰেন্সফাৰ্ড বাই দ্য ব্লাড ইজ টেজৰ দ্বাৰা পৰিবহণ কৰা অক্সিজেনৰ অধিকাংশই হ'ল কি বাৰু কুৱেশ্যনকেইটা কেনেকুৱা লাগিছে টান হয়নে সহজে মোক কমেণ্ট কৰিব আৰু এই চিৰিজটো কণ্টিনিউ কৰিব লাগে নে লাগে মনল কুৱেশ্যনৰ মোক কমেণ্ট কৰিব মই একেবাৰে তিনিটা চাৰিটা চিৰিজ চলাই আছোঁ দেই আপোনালোকে ভিডিঅ'বিলাক মাজতে খেলি মেলি আপোনাক সাত মিহলি কৰি দি আছোঁ কাৰণে খেলি মেলি হয়তো লাগিব পাৰে প্লে'লিষ্ট একেৰে বনাই দিয়া আছে ভয় হ'ব নালাগে কণ্টিনিউচলি এটাৰ পিছত এটা চাবলৈ আপোনালোকে প্লে'লিষ্টত চেক কৰিব আৰু ইয়াতে আপোনালোকে ইয়াতে সাত মিহলি মিক্স ভিডিঅ' পাব কাৰণ বহুকেইটা ছিৰিজ আমি চলাই আছোঁ একেলগে এডি এৰি কাৰণে চ' দিনত তিনিটা চাৰিটাকৈ ভিডিঅ' আহে গতিকে চিৰিয়েলি আপোনালোকে ভিডিঅ' নাপাবও পাৰে গতিকে মডেল কুৱেশ্যনৰ পেপাৰ আপুনি যোৱাকেদিছোঁ আজি দিছোঁ গতিকে ইয়াৰ মাজতো আকৌ ছ'চিয়েল ছাইন্সৰ ভিডিঅ' দিছোঁ এনেকেই সানমিউলি হৈ আছে ভিডিঅ'বিলাক ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব য়েছ বৰ্ণ টু হিমোগ্ল'বিন অপশ্যন চি ইজ ৰাইট আনচাৰ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ দ্য নেচনেল ষ্টক এক্সেঞ্জ ইজ ল'কেটেড এট ৰাষ্ট্ৰীয় ষ্টক এক্সেঞ্জ কোন থানৰ কোন স্থানত আছে বা ক'ত অৱস্থিত এইটো কিন্তু প্ৰায় আহি থকা কুৱেশ্যন হয় ষ্টক এক্সেঞ্জ ক'ত আছে বাৰু শুদ্ধটো হৈছে মুম্বাইত আছে ক'ত আছে ষ্টক এক্সেঞ্জ মুম্বাইত আছে মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ টেৰিটৰিয়েল ৱাটাৰ মিনছ ভূষণীয় পানীৰ অৰ্থ কি ভূষণ্ডীয় পানীৰ অৰ্থ কি বাৰু এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াৰ কাৰ এনচাৰ হৈছে অপশ্যন চি ৱাটাৰ অফ চি ল'কেটেড ক্ল'জ টু দ্য কাউণ্ট্ৰি নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ভাইচ প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ইজ দ্য হেড অফ ভাৰতৰ উপ ৰাষ্ট্ৰপতিৰ মুৰববী কিহৰ মুৰব্বী বাৰু ভাৰতৰ উপ ৰাষ্ট্ৰপতিজন হৈছে ৰাজ্যসভাৰ মুৰব্বী হৈছে ভাৰতৰ উপ ৰাষ্ট্ৰপতিজন মনত থাকিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ জিন্ছ আৰ ডিছক্ৰাইবড বেষ্ট বাই জিনসমূহৰ বৰ্ণনা এইদৰে কৰা হয় জিনৰ বৰ্ণনা কেনেদৰে কৰা হয় এনেদৰে কৰা হয় লং ডাবল চেইন অফ নিউক্লিক এচিড অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ স্কাৰভি ইজ কজড বাই ডেফিচিয়েঞ্চি অফ কোনটো ভিটামিনৰ অভাৱত স্কাৰ্বি হয় স্কাৰী কোনটো ভিটামিনৰ অভাৱত হয় স্কাৰ্বি কিহৰ ৰোগ বাৰু কোনে ক'ব পাৰে য়েছ স্ কাৰ্বি ভিটামিন চিৰ অভাৱত হয় নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ লৰ্ড বুদ্ধিষ্ট অৰিজিনেল নেম ৱাছ ভগৱান বুদ্ধৰ প্ৰকৃত নাম কি আছিল কাৰেক এন্সাৰ হৈছে সিদ্ধাৰ্থ নেক্সট কুৱেশ্যনলৈ আহিছোঁ ইন হুইচ ইয়াৰ দ্যা ফাৰ্ষ্ট চৰাইহাট ব্ৰীজ ইন গুৱাহাটী ৱাজ কনষ্ট্ৰাকটেড কোন চনত গুৱাহাটীৰ প্ৰথম শৰাইত দলক নিৰ্মাণ কৰা হৈছিল কাৰ এন্সাৰটো হৈছে নাইনটিন ছিক্সটি টুত মনত থাকিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ইষ্ট ইণ্ডিয়া কোম্পানী এনেক্স কাছাৰী কিংডম বিকজ অফ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কছাৰী ৰাজ্যখন সংলগ্ন কৰে কাৰণ কাৰ এন্সাৰ হৈছে ডক্টৰেন অফ লেপছৰ কাৰণে নেক্সট কুৱেশ্যনটো ওলাইছোঁ ওৱান মেগাবাইট ইকুৱেলছ এপ্ৰ এপ্ৰক্সিমেটলি এক মেগাবাইট সমান আনুমানিক কাৰ সমান এক মেগাবাইট আপোনালোকে জানেই মেগাবাইট মানে এম বি যিহেতু আপোনালোকে মোবাইল ইউজ কৰে গতিকে আমি কিমান এম বি পাওঁ বাৰু দিনটোত কিমান এম বি পাওঁ ডেৰ জি বি পাওঁ ডেৰ জিবিত কিমান এম বি থাকে বাৰু ডেৰ জিবিটো বাদ দিলোঁ ওৱান জিবিত কিমান এম বি থাকে য়েষ্ট ওৱান মেগা ৱাইট ইকুৱেল টু টেন লাক্স বাইট এইটো মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুজ ডটাৰ ৱাজ অমৃতপ্ৰভা হু গট মেৰিট টু কাশ্মীৰ প্ৰিন্স মেঘবাহন কাশ্মীৰ ৰাজকুমাৰ মেঘবাহনৰ লগত বিয়া হোৱা অমৃতপ্ৰভাৰ কাৰ কইনা আছিল কাৰচাৰটো হৈছে বালভ বৰ্মনৰ কন্যা আছিল নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হু ৱাজ নৌন এজ মহাৰাজ ধীৰাজ মহা ধীৰাজ নামেৰে মহাৰাজ ধীৰাজ নামেৰে কোনে জনাজাত বা কোন জনাজাত আছিল সুধৰটোতো হৈছে পুষ্যবৰ্মন জনাজাত আছিল নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ দ্য অট'বায়গ্ৰাফি লিভিং হিষ্টৰী হেজ বিন অৰ্থ বাই আত্মজীৱনী জীৱন্ত ইতিহাস কোনে ৰচনা কৰিছিল কাৰঞ্চাৰ হৈছে হিলাৰী ক্লিণ্টনে ৰচনা কৰিছিল নেক্সট কুৱেশ্যনটো ওলাইছো ফৰ্মাৰ ফুটবল প্লেয়াৰ এণ্ড প্ৰেজেণ্ট চিফ মিনিষ্টাৰ অফ মণিপুৰ শ্ৰী এন বীৰেণ সিং হেজ চাৰ্ভ ইন হুইচ চেণ্টাৰ গভৰ্ণমেণ্ট অৰ্গেনাইজড প্ৰাক্তন ফুটবল খেলুৱৈ তথা মণিপুৰৰ মুখ্যমন্ত্ৰী শ্ৰীযুত এন বীৰেণ সিঙে কোনটো কেন্দ্ৰীয় চৰকাৰী সংস্থাত কাৰ্যনিৰ্বাহ কৰিছিল কাৰচাৰটো হৈছে বি এছ এফত নেক্সট কুৱেশ্যনটো ওলাইছোঁ ইণ্ডিয়া ষ্টাৰ্টেড পাৰ্টিচিপেটিং ইন অলিম্পিক গেমছ ইন হুচিয়াৰ বৰ্তমান পেৰিছ অলিম্পিক চলি আছে আমাৰ ভাৰতে কেইটাই মেডেল পালে সেইটো আপোনালোকে মন কৰিব দেই পৰীক্ষাত আহিব কিন্তু এতিয়া কথাটো হ'ল যে অলিম্পিক গেমছ কেতিয়াৰ পৰা ভাৰতে ষ্টাৰ্ট কৰিছিল ভাৰতে কোন বছৰত অলিম্পিক গেমছ অংশগ্ৰহণ কৰিছিল বা কেতিয়াৰ পৰা অংশগ্ৰহণ কৰিছিল ভাৰতে কাৰে কেঞ্চাৰটো হৈছে ঊনৈছশ চনৰ পৰাই ভাৰতে অংশগ্ৰহণ কৰিছিল নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ ইণ্ডিয়া নেশ্যনেল ফ্লেগ অফ ইণ্ডিয়া দ্য অশোক চক্ৰৰ হেষ্ট ভাৰতৰ ৰাষ্ট্ৰীয় পতাকাত অশোক চক্ৰত কিমানটা দণ্ড আছে আমি এইটো সকলোৱে জানো কিমানটা আছে আৰু কি ৰঙৰ আছে কাৰে কেঞ্চাৰটো হৈছে চৌব্বিছডাল দণ্ড আছে আৰু সেই দণ্ডকেইডাল হ'ল নীলা কালাৰৰ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ নীলা ৰঙৰ দণ্ড আছে চৌবিছটা হুৱেৰ উইল উই ফাইন গ'ল্ডেন লেংগুৰ আমাৰ সোণালী বান্দৰ সোণালী বান্দৰ ক'ত পোৱা যায় গ'ল্ডেন লেংগুৰ এনচাৰবোৰ দি যাব দেই সুদৰটোত হৈছে চক্ৰশিলাত নেক্সট কুৱেশ্যনটো লাইছোঁ আইচ'টপছ আৰ এটমছ অফ দ্য চেম ইলিমেণ্ট ডেট হেভ ডিফাৰেণ্ট আইচ'টপ হৈছে একেটা মূলৰ পৰমাণু যাৰ বিভিন্ন কি আছে নাম্বাৰ অফ নিউট্ৰনছ আছে মনত থাকিব নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ এ চুপ্ৰিম ক'ৰ্ট জাজ কেন বি ৰিমুভ বাই উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশক কোনে অপহৰণ কৰিব পাৰে কোনে পাৰে বাৰু উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশক অপহৰণ কৰিব কাৰেক্ট এন্সাৰ হৈছে দ্য প্ৰেছিডেণ্ট অফ ইণ্ডিয়া আফটাৰ ইম্পেষ্ট অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ প্ৰেছিডেণ্ট অফ ইণ্ডিয়াউচ অফ পাৰ্লিয়ামেণ্ট এচেম্বলি টুগেডাৰ এট দা কমেঞ্চমেণ্ট অফ ভাৰতৰ ৰাষ্ট্ৰপতি আৰম্ভণিতে একেলগে সমবেত হোৱা দুইটা সংসদ সদনক ভাষণ প্ৰদান কৰা ইয়াৰ শুদ্ধ উত্তৰ হৈছে ব'থ এ এন বি মানে ইটছ ইয়াৰ প্ৰতি বছৰে আফটাৰ ইট জেনেৰেল ইলেকশ্যন টু দ্য লোকসভাৰ গতিকে লোকসভাৰ ইলেকশ্যনৰ পিছতো বা আপোনাৰ প্ৰতি বছৰে একেলগে সময়তো দুয়োটা সদনতে ভাষণ প্ৰদান কৰে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে নেক্সট কুৱেশ্যন টোলৈ আহিছোঁ ইণ্টাৰনেশ্যনেল ডেট লাইন ৰেফাৰঞ্চটো আন্তঃৰাষ্ট্ৰীয় তাৰিখ ৰেখাই কি বুজায় সুদৰটো হৈছে ওৱান এইটি ডিগ্ৰী লেণ্টিটিউড বুজায় মনত থাকিব নেক্সট কুৱেশ্যনটো লৈ আহিছে হিমা দাস ইজ নিক নেম এছ হিমা দাসক কি নামেৰে জনা যায় আৰু সকলোৱে জানো থিং এক্সপ্ৰেছ হয়নে থিং এক্সপ্ৰেছ বুলি হিমা দাসক জনা যায় কুৱেশ্যনটো লৈছো ইণ্ডিয়ান ইকনমি ভাৰতীয় অৰ্থনীতি হ'ল কি বাৰু ভাৰতৰ অৰ্থনীতিটো কি ব্যৱস্থা বাৰু সুধৰটোত হৈছে মিক্স নেক্সট কুৱেশ্যনটোলৈ আহিছো হুইচ প্লেয়াৰ হেজ বিন এৱাৰ্ডেড উইথ অৰ্জিন এৱাৰ্ড ডোনৰ ৰাজীৱ গান্ধী খেল ৰত্ন এন পদ্মশ্ৰী কোনজন খেলুৱৈয়ে অৰ্জুন বঁটা ধুনীয়াচাৰ্য বঁটা ৰাজীৱ গান্ধীৰ আলত্ন আৰু পদ্মশ্ৰীৰ সন্মন্ত কৰিছে এই গোটেইকেইটা পদক কোনে লাভ কৰিছে কোনজন খেলুৱৈ সুধৰটো হৈছে পুলেলা গোপীচান এই গোটেইকেইটা পদক লাভ কৰিছে এতিয়া আপোনালোকে মোক কমেণ্ট কৰি জনাওক যে পুলেলা গোপীচান কোনটো খেলৰ লগত জড়িত কিন্তু এনেকুৱা ধৰণৰ কুৱেশ্যন আহে দেই নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ হুইজ ফ ৰাইট ৱাজ ডিছক্ৰাইব বাই ডক্টৰ বি আৰ আম্বেদকাৰ এজ দ্য হাৰ্ট এণ্ড চ'ল অফ দ্য কনষ্টিটিউচন কোনটো মৌলিক অধিকাৰক ডক্টৰ বি আৰ আম্বেদকাৰে সংবিধানৰ হৃদয় আৰু আত্মা বুলি অভিহিত কৰিছে কাৰেক্ট এন্সাৰটো হৈছে ৰাইট টু কনষ্টিটিউচনেল ৰিমেডিষ্ট নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ হু চেট মেনেজ এ পলিটিকেল এনিমেল কোনে কৈছিল মানুহ ৰাজনৈতিক জন্তু বুলি মানুহ ৰাজনৈতিক জন্তু বুলি কোনে কৈছিল সুদূৰটোত হৈছে এৰিষ্টটলে কৈছিল মানুহ ৰাজনৈতিক জন্তু নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ এক খৰণ নাম ধৰ্ম ৱাজ এষ্টাব্লিড বাই শ্ৰীমন্ত শংকৰদেৱ ডুৰিং হুইচ কিং শ্ৰীমন্ত শংকৰদেৱে এক খৰণ নাম ধৰ্ম কাৰ ৰাজত্ব কালত প্ৰৱৰ্তন কৰিছিল মানে অঁ কাৰ ৰাজত্ব কালত কাৰ সময়ত কাৰ কেঞ্চাৰটো হৈছে নৰনায়ণৰ ৰাজত্ব কালৰ সময়ত নেক্সট কুৱেশ্যনটো ওলাইছোঁ শিৱদৌল ৱাজ কনষ্ট্ৰাক্ট বাই হুইচ কুইন শিৱদৌল কোন ৰাণীয়ে নিৰ্মাণ কৰিছিল হৈছে ফুলেশ্বৰীয়ে নেক্সট কুৱেশ্যনটো ওলাই আহিছো শিশু ইজ দ্য লিটেৰেৰী ৱৰ্ক অফ শিশু কাৰ সাহিত্যিক ৰচনা কোনে শিশু ৰচনা কৰিছিল শিশু এখন উপন্যাস কোনে ৰচনা কৰিছিল কাৰা কেঞ্চাৰটো হৈছে ৰবীন্দ্ৰনাথ ঠাকুৰে ইণ্ডিয়া শ্ব' লিভছ ইন ভিলেজ ৱাছ এইড বাই হোম ভাৰতৰ আত্মা গাঁৱে ভে থাকে কোনে কৈছিল কাৰা কেঞ্চাৰটো হৈছে মহাত্মা গান্ধীয়ে কৈছিল নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হাউ মেনী মেম্বাৰ কেন বি নমিনেটেড টু দ্য লোকসভা বাই দ্য প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ভাৰতৰ ৰাষ্ট্ৰপতিয়ে কিমান সদস্যক লোকসভালৈ মনোনীত কৰিব পাৰে সুধ হৈছে দুজন নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হোৱাট ইজ কল্ড এছ পিছ গাৰ্ডেন অফ নৰ্থ ইষ্ট কোনখন ৰাজ্যক শান্তি উদ্যান বুলি কোৱা হয় হয় উত্তৰ পূবৰ উত্তৰ পূবৰ কোনখন ৰাজ্যক শান্তি উদ্যান বুলি কোৱা হয়টো হৈছে মিজোৰাম নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া ডিছক্ৰাইব ইণ্ডিয়া এজ এ ভাৰতৰ সংবিধানত ভাৰতক এনেধৰণে বৰ্ণনা কৰা হৈছে কি বুলি বৰ্ণনা কৰা হৈছে ইয়াৰ সুদৰটোত হৈছে ইউনিয়ন অফ ষ্টেট বুলি বৰ্ণনা কৰা হৈছে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ দিলৱাৰা টেম্পলছ আৰ ইন দিলৱাৰা মন্দিৰ ক'ত অৱস্থিত সুদৰটোত হৈছে মাউণ্ট আবুত অৱস্থিত নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ পৰ্টেড এণ্ড লেণ্ডস্কেপ আৰ পৰ্টেড আৰু লেণ্ডস্কেপ কি বাৰু কি বস্তু যিসকলে কম্পিউটাৰৰ লগত জড়িত তেওঁলোকে গম পাব যে পৰ্টেট আৰু লেণ্ডস্কেপ কি কামত আহে য়েষ্ট পৰ্টেট আৰু লেণ্ডস্কেপ হৈছে অপশ্যনে পেজ অৰিয়েণ্টেশ্যন মানে যদি ডকুমেণ্টছ এখনত আমি কম্পিউটাৰত কাম কৰোঁ সেই ডকুমেণ্টছ যদি থিয়কৈ লাগে তেনেহ'লে পৰ্টেট আমি সেই থিয়কক যিটো থিয়কৈ লাগে তাক পৰ্টেট বুলি কোৱা হয় আৰু যদি আপোনালোকে পথেলীয়াকৈ কৰিব বিচাৰে তাক লেণ্ডস্কেপ বুলি কোৱা হয় আৰু এই যি দুটা আপোনাৰ পইণ্ট পে'চ অৰিয়েণ্টেশ্যনত পৰে নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ হাউ আৰ দ্য ডাটা অৰ্গেনাইজ ইন এ স্পীডশ্বিট স্পীড চিটত তথ্য কেনেকৈ সংগত কৰা হয় সুদূৰটোত হৈছে ৰ এণ্ড কলমৰ দ্বাৰা স্পীডশ্বিটত ডাটা সংলগ্ন কৰা হয় ৰ আৰু কলম জানে ৰ আৰু কলমক প্ৰতিটো এক্সেলত যিসকলে কাম কৰে ৰ আৰু কলমক চেল বুলি কোৱা হয় সেইটো মনত ৰাখিব

হুইজ টেম্পুল ৱাজ বিল্ড ডুৰিং শালাস্তম্ভ ডাইনেষ্টি শালাস্তম্ভ বংশৰ সময়ত কোনটো মন্দিৰ নিৰ্মাণ কৰা হৈছিল সুদৰটোতো হৈছে মহাভৈৰৱ মন্দিৰ নিৰ্মাণ কৰা হৈছিল নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ফাণ্ডামেণ্টেল ডিউটিছ ৱেৰ ইনকৰ্পৰেচন ইন ইণ্ডিয়া কনষ্টিটিউচন ইন দ্য ইয়াৰ ভাৰতীয় সংবিধানত মৌলিক কৰ্তব্যসমূহ কোন বছৰত অন্তৰ্ভুক্ত কৰা হৈছিল কোন চনত অন্ধভুক্ত কৰা হৈছিল ইয়াৰ সুধৰটো হৈছে ঊনৈছশ ছয়সত্তৰ চনত নাইণ্টিন ছেভেণ্টি ছিক্স নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ৰিং অৱ ফায়াৰ মিনছ ৰিং অফ ফায়াৰ মানে কি কি বুজা যায় বাৰু ৰিং অৱ ফায়াৰ মানে কোনটো সুধ উত্তৰ হ'ব ইয়ে অপশ্যন এছ এ ৰাইট আনচাৰ চাৰ্কাম পেচিফিক বেল্ট বুলি জনা যায় নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ দ্য লোকসভা হেজ চিটছ ৰিজাৰ্ভ ফৰ দ্যা চিডল কাষ্ট এণ্ড দেশ চিটছ ফৰ দ্য চিডেল ট্ৰাইব লোকসভাত অনুসূচিত জাতিৰ বাবে সংৰক্ষিত কিমানখন আসন আছে আৰু অনুসূচিত জনজাতিৰ বাবে কিমানখন আসন আছে ইয়াৰ সুধৰটোত হৈছে অপশ্যন বি হৈছে ৰাইট আনচাৰ এইট্টি ফ'ৰ আৰু ফৰ্টি চেভেন অ'কে নেক্সট কুৱেশ্যনটো লৈ আহিছো ইন এম এছ ৱৰ্ড দ্য মেইলিং লিষ্ট ইজ নৌন এজ এম এছ ৱৰ্ডত মেইলিং লিষ্টক কি বুলি জনা যায় কাৰেক এনচাৰ হৈছে ডাটা চ'ৰ্চ বুলি জনা যায় নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুইচ ৱাছ দ্য ফাৰ্ষ্ট আছামিছ লেংগুৱেজ মেগাজিন প্ৰথম অসমীয়া ভাষাৰ আলোচনী কোনখন আছিল এইটোতো একদম ইজি আৰু এই কুৱেশ্যনটো যিসকলে দিব পাৰে মই গম পাম যে আপোনালোকে ফৰ্টি চেভেনৰ ভিতৰত ফৰ্টি চেভেন নম্বৰ পাইছে আৰু শেষত কেইটানে কিমান নম্বৰ পায় মোক জনাব ইয়াৰ সুদৰটোত হৈছে অৰুণোদয় প্ৰথম অসমীয়া ভাষাৰ আলোচনী হৈছে অৰুণোদয় হয়নে ছ' আজি ভিডিঅ'টো চাই কেনে পালে মোক জনাবলৈ নাপাৰিব যদি ভাল পাইছে লাইক কমেণ্ট চেয়াৰ লগতে আমাৰ বিশেষকৈ মই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাৰিব আজিলৈ মানে অন্যত ভিডিঅ'ত আকৌ লগ পাব পাৰিছোঁ দেই জয় হিন্দ জয় অসম